ভাৰতীয় সেনাৰ গোৰ্খা ৰেজিমেণ্টৰ হাৱালদাৰ পদত অধিষ্ঠিত হৈ 2002 চনলৈ পেঞ্চন ভোগ কৰা পৰিয়ালৰ নাম বাতিল হৈছে NRCত। বাক্সাৰ নিকাশীৰ ৰিয়াম বাহাদুৰ সোণোৱাৰ নামৰ লোকজনে ব্ৰিটিছ আমোলত 1943 চনতে গোৰ্খা ৰেজিমেণ্টত কাম কৰি দ্বিতীয় বিশ্বযুদ্ধৰ পাছত 1959 চনত সেনাৰ পৰা অৱসৰ গ্ৰহণ কৰে যদিও চীনা যুদ্ধৰ সময়ত 1962 চনত পুনৰ ভাৰতীয় সেনাত যোগদান কৰি ভাৰতৰ হৈ চীনৰ লগত যুদ্ধ কৰে। ৰিয়াম বাহাদুৰে 1975 চনত দ্বিতীয়বাৰ অৱসৰ গ্ৰহণ কৰি 2002 চনলৈ পেঞ্চন ভোগ কৰি আছিল, কিন্তু এই পৰিয়ালৰ নাম বাতিল হৈছে NRCত। সকলো তথ্য সঠিকভাৱে নিকাশী NRC কেন্দ্ৰত জমা দিয়াৰ পিছতো বাকী হ'ল সেনাৰ পৰিয়ালৰ লোকৰ নাম। 11 জিয়াৰৰ এম বাহাদুৰ সোণোৱাৰ, তেখেত 1943 11 গোৰ্খা ৰেজিমেণ্টত জইন হৈছিল আৰু এনেকৈ কৰি দ্বিতীয় বিশ্বযুদ্ধ যুদ্ধ কৰা আমি গম পাইছোঁ। তাৰপিছত 1959 চনত তেখেত ৰিটায়াৰ হৈছিল একবাৰ। আকৌ যেতিয়া ভাৰত আৰু চীনৰ যুদ্ধ হ'ল 1962, সেই সময়ত ভাৰত চৰকাৰে আকৌ ৰিক্ৰুইটমেণ্টত মাতি তেখেতসকল আকৌ জইন কৰিছিলে। তাৰপিছত লাষ্টত 1975 চনত তেখেত ৰিটায়াৰ হৈছিল। চাওক, এইবিলাক হৈছে মেডেল তেখেতক যেতিয়া ভাৰত স্বাধীন হৈছিল, ব্ৰিটিছে যেতিয়া গোৰ্খা ৰেজিমেণ্ট ভাৰতক সমজাই গৈছিল, সেই সময়ত 1945 চনৰ এইটো মেডেল আছে। ভাৰতৰ হৈ যুদ্ধ কৰা ব্যক্তিসকলৰ সতি সন্ততি তেখেতৰ ল'ৰা ছোৱালী নাতি পুতি বা আজি নাতিহঁতৰ নাম অহা নাই। এইটো দুৰ্ভাগ্যৰ বিষয়। এইটো তেনে এগৰাকী ব্যক্তিৰ পৰিয়ালৰ লোকৰ নাম বাতিল হোৱাত স্বাভাৱিকতেই NRCৰ কাম কাজৰ ওপৰত সন্দিহান হৈ পৰিছে পৰিয়ালৰ লগতে আন লোক। আমাক ক'বলৈ লাজ লাগি আছে, NRC সম্পূৰ্ণৰূপে ফেইল হৈছে। এইটো সম্পূৰ্ণ বিষয়ববীয়াৰ মানে গাফিলতিৰ কাৰণে, যোনটো সেনানী ভাৰতীয় সেনানীৰ মানে সতি সন্ততিৰ ল'ৰা ছোৱালীৰ নাম অহা নাই, এইটো অতিকৈ দুৰ্ভাগ্যপূৰ্ণ। কিন্তু ডকুমেণ্টে কয়, ডকুমেণ্ট সৰ্বমুঠ ডকুমেণ্ট ইয়াত আছে, চাওক ডকুমেণ্টত সৰ্বমুঠ দিয়া আছে কেতিয়া জইনিং হৈছিল, কি কৰিছিল আৰু 2002 চনলৈকে পেঞ্চনো পাইছিল। তথাপি এই পৰিয়ালৰ নাম নোহোৱাটো অতিকৈ দুৰ্ভাগ্যপূৰ্ণ আৰু আমি এইটো অনুৰোধ কৰোঁ না, এতিয়া ধিক্কাৰে দিওঁ, এইটো ক'বলৈ মানে পাজল হৈ আছে কি হয় এইটো NRCৰ বিষয়টো। আমি অতিকৈ দুখিত হৈছোঁ। মুছলপুৰৰ পৰা নিকুঞ্জ কলিতা, আছাম টক্স।